मानव देहत कोरोना भैक्सिनर सफल परीक्षण रासियार सेस्नो विश्वविद्यालय दाबी करिसे एक कथा दुटा पर्यायत होइसिल ए मानव परीक्षण 18 लोकर देहत प्रथम पर्यायत करा होइसिल परीक्षा द्वितीय पर्यायत 20 जनर देहत चलुवा होइसिल परीक्षण मुख्य गवेषक एलेना सोमालियर सुके प्रकाश करिसे एक कथा वैक्सीन प्रयोग करा कोरोना आक्रांत सकलक चिकित्सालयर पर मुकलि करा हबो 15 আৰু 20 জুলাই যিটো সময়ত সমগ্র বিশ্বতে ভয়াবহভাৱে করোনা ভাইরাস বিয়পি পৰিছে সেই সময়তে রাশিয়ায় দাবি কৰিছে করোনা ভ্যাকসিনৰ সফল পৰীক্ষণৰ কথা রাশিয়ার সেসনভ চিকিৎসা বিশ্ববিদ্যালয়ে মানব দেহত ভ্যাকসিনৰ সফল পৰীক্ষণৰ দাবি কৰিছে তেওঁলোকৰ দাবি যে যিসকল করোনা আক্রান্তৰ দেহত এই ভ্যাকসিন প্রয়োগ কৰা হৈছিল তেওঁলোক বৰ্তমান সুস্থ হৈ উঠিছে আৰু তেওঁলোকক 15 আৰু 20 জুলাইত চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হ'ব কিন্তু এই ভেকচিন বজাৰত কেতিয়া উপলব্ধ হ'ব সেই বিষয়ে জনোৱা নাই বিশ্ববিদ্যালয়খনে 18 জুনৰ পৰা মানৱ দেহত ভেকচিন পৰীক্ষণৰ কাম আৰম্ভ কৰিছিল বিশ্ববিদ্যালয়খনে আৰু কৰোনাৰ সংহাৰৰ মাজতে ৰাছিয়াত হৈছে ভেকচিনৰ সফল মানৱ পৰীক্ষণ ৰাছিয়াৰ চেস্নভ বিশ্ববিদ্যালয়ে দাবী কৰিছে এই কথা আৰু ভেকচিন প্ৰয়োগ কৰা সকলক 15 আৰু 20 জুলাইত চিকিৎসালয়ৰ পৰা মুকলি কৰা হ'ব বুলি দাবী কৰিছে তেওঁলোকে ব্যুৰো ৰিপৰ্ট দ্য হৰাইজন